কানঘাট ফাৰ্ম ইউটিউব চেনেলৰ পৰা আপোনালোকক সকলোকে আন্তৰিক অভিনন্দন। মই শফিকুল ইছলাম খানে কৈছোঁ। মোৰ আজি দুটা ছাগলী চেল হ'ল বৰপেটাত। কাৰোবাক অৰিজিনেল কোৱালিটিৰ বিটেল লাগিলে কানঘাট ফাৰ্মত যোগাযোগ কৰিব পাৰে। দুটা বিটেল চেল হ'ল বৰপেটাৰ। কাৰোবাৰ লাগিলে কানঘাট ফাৰ্মত যোগাযোগ কৰিব পাৰে। বঢ়িয়া কোৱালিটিৰ বিটেল, কালাৰ কম্বিনেশ্যন, কাণৰ লেন বঢ়িয়া, ধুনীয়া কাণৰ লেন, অৰিজিনেল কোৱালিটিৰ বিটেল দুটা। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব, যাতে নতুন ভিডিঅ' আপলোড হোৱাৰ লগে লগে আপোনালোকে চাব পাৰে। কাৰোবাৰ উন্নত জাতৰ ছাগলী লাগিলে কানঘাট ফাৰ্মত যোগাযোগ কৰিব পাৰে। এইবিলাক বিটেল ছাগলী বৰপেটা চেল হ'ল। বৰপেটা যাই আছে, বৰপেটা চালটা লৈ যায় আছে, পিলপিলেদি ই ৰিক্সা উঠাই আছে। একটা মিনিট সুস্থ থাকতে হবে না। সেল আউট বরপেটা। अरे